নতুন নতুন কয় হা পাঞ্জাবী জায়গাত পিজা আইসক্রিম আৰু এতিয়া খাম ৰোজ পেটেল টি আৰু এইটো খালে হেনো ধুনীয়া হৈ যায় এভৰিওৱান বহুত দিনৰ মূৰত আজি আকৌ ওলালোঁ আচলতে মই বহুত দিনৰ মূৰতে ওলা কি কৰিব আৰু কওক যিটো ভাবোঁ সেইটো নহয় কাৰণ ইমান বেছি গা বেয়া আছিলে ঠাণ্ডা আহিছে সেইটো কাৰণে একদম জ্বৰ চৰ্দি গা ঢেৰ কিন্তু হ'লেওতো মোৰ ডিউটিটো মই কৰিবই লাগিব যিহেতু চৰ্দি লাগি আছে চৰ্দি লগা নাকেৰেও মই এটা গোন্ধ পাইছোঁ যোৰহাটৰ নতুনকৈ অহা এটা বস্তু বেলেগ ধৰণৰ বস্তু হ'ব এইটো বিচক মনীষা কম বস্তু নহয় দেই মোৰ চৰ্দি লগা নাকেও সেই গোন্ধটো বিচাৰি পাইছোঁ কিন্তু কি গোন্ধ বিচাৰি পাইছোঁ সেইটো মই অলপ পিছত ক'ম তাৰ আগতে মই ইয়াৰ লোকেশ্যনটো আপোনালোকক কৈ লওঁ এয়া হৈ গ'ল আমাৰ যোৰহাট যোৰহাটৰ মাজমজিয়াতে থকা এইফালে হৈ গ'ল সকলোৱে চিনি পায় সকলোৰে চিনাকি ভি মাৰ্ট আৰু ভি মাৰ্টৰ কাষতে আছে কাষতে লাগি আছে আপোনালোকে দেখিছে ডানিছ মাৰ্কেট এইফালে আৰু ডানিছ মাৰ্কেটৰ ভিতৰতে আছে আজি আমাৰ লোকেশ্যন ডেষ্টিনেশ্যন পাঞ্জাৱী জায়গা যিহেতু যোৰহাটত নতুনকৈ অপেনিং হৈছে আৰু ইয়াত মই সঁচা কথা কৈছোঁ গাইজ মই এটা বস্তু দেখি মই বেছি ইমপ্ৰেছ হৈছোঁ এই তলত যে ফটোখন দেখিছে মোৰতো দেখি একদম মানে এটা কি ক'ম আৰু বেলেগ লোভ লাগিছে মানে মই জনামতে এইটো এটা মাটিৰ গ্লাছ তাৰ ওপৰতে এইটো কি হয় নাজানো কিন্তু এই বস্তুটোৱে মোক টানি আনিলে তো ইয়াত ফটোখন সঁচাকৈ লগাই থৈছে ইনেই নে সঁচাকৈ ইয়াত পায় সেইটো আমি ইয়াৰ ভিতৰলৈ যাম আৰু চাম আৰু খাম আৰু লগতে আপোনালোককো দেখুৱাম তেনেহ'লে আহক এয়া হৈ গ'ল আমি পাঞ্জাৱী জায়গাৰ ভিতৰলৈ যাম আৰু এইফালে সোমালোঁ যিহেতু মই যিখন ফটো চাই আহিছিলোঁ ইয়ালৈ সেই বস্তুটো সঁচাকৈ ইয়াত পায়নে নাপায় আমি এই পাঞ্জাৱী জায়গাৰ অ'নাৰ লগত অকণমান কথা পাতোঁ আকৌ আছামী চামাজ মিয়াতে নেহি তো হিন্দী মেই বোলনা পড়েগা আৰু মেৰা ভঙা চিঙা হিন্দী তো ভঙা চিঙা হিন্দী হাম শুরু কৰতে হে তো পেহলে মেৰি চেনেল ৱেক আপ মন মে আপকো স্বাগতম হে থ্যাংক ইউ আপকা নাম বতাইয়ে পুনম শর্মা আপ কোন হে আপকা ভি ইন্ট্রো কৰা দেতি হু আপ কোন হে আপ আপ আপনি তরফ সে বতাইয়ে মই হলু এওর হাজবেন্ড আর মই ধুনিয়াকে ও পার মই ধুনিয়াকে ও পার একদম ধুনিয়াকে কইছে মই ইনে কষ্ট করিলো তো জনকে মোর চ্যানেল ওয়েক আপ মনলে স্বাগতম জানালো আপনার নামটো কব আলোক শর্মা তো ইয়াত মই এটা বস্তু দেখি আহিছোঁ বাহিৰত যে আপোনাৰ সাইনবোর্ডখন আছে তাত মাটিৰ গ্লাছত সেই বস্তুটো আসলে হয় কি একচুয়াল এইটো লাইক এ ফাৰ্ষ্ট টাইম ইন আমাৰ যোৰহাট মানে নট ইন আসাম ইন যোৰহাট ইয়াক আমি কওঁ মানে কুলেট পিজা এইটো মানে পঞ্জাৱ ইন মানে অমৃতসৰ জলন্ধৰ এণ্ড দিল্লী তাৰ বাহিৰে ফাৰ্ষ্ট টাইম ইয়াত মই আপোনাৰ আনিছোঁ এতিয়া ইয়াত যিখিনি আইটেম আছে সেইখিনিৰ ওপৰঞ্চি আৰু বেলেগো কিবা আইটেম ৰাখিছে নেকি এতিয়া বৰ্তমান যিটো মানে স্পেচিয়েলিটি মানে পঞ্জাৱ এইটো ছেম চবকে আমাৰ স্পেচিয়েল হ'ল মানে মানে কুলেট পিজা কুলেট পাস্তা ছোলা কুলচা এণ্ড অমৃতসৰী ছোলা ভটোৰা আৰু ইয়াত যে দেখিছোঁ ৰোজ পেটেল টি তাত মানে ৰোজৰ যিটো মানে পেটেলটো হয় ন সেই পেটেলৰ লগত মিক্স কৰি মানে টিটো আছে সেইটো খালে চাগে ধুনীয়া হৈ যাম চাগে ন ধুনীয়া হ'ব এই পাঞ্জাৱী জায়গা কাব অপেনিং হোৱা থা এই 13 নৱেম্বৰ একদম নতুন দেখিছেনে তেনেহ'লে নতুনতে আহি গ'লোঁ আৰু বিশেষকৈ মই সেই কুলৰ পিজ্জাটো খাবলৈ বেলেগ এক্সাইটেড হৈ আছোঁ দেই কেনেকুৱা হ'ব মিঠাই হ'বনে টেঙাই হ'বনে জ্বলাই হ'বনে তো ভাবিজি বুলিয়ে কৈছোঁ দেই ভাবিজিয়ে এতিয়া মোক খোৱাব ইয়াৰ পাঞ্জাৱী জায়গাৰ স্পেচিয়েল ডান মোৰ খানা আহি গ'ল তো সদায় নিচিনাকৈ আহি গ'ল মোৰ খানা এতিয়া কৰিম হামলাল একে প্ৰভুকা নাম কিন্তু তাৰ আগতেতো মই ইণ্ট্ৰ হ'ব লাগিব এই খানাকেইটাৰ লগত কিন্তু এইটো কিন্তু মোৰ নোকোৱাকৈ মই চিনি পাই গৈছোঁ কাৰণ এই ফটোখন চায়েই মই পাঞ্জাৱী জায়গাৰ ভিতৰত সোমাইছিলোঁ এইটোৰ বিষয়ে অকণমান দেৰিকৈ জানিম তাৰ আগতে এটা এটা ডিছেছৰ নাম আমি অ'নাৰৰ মুখে জানো আহক ভাবি আইয়ে ইয়েহে ৰোজ পেটেল টি ৰোজ কি পেটেল চে বনাই যাতা একদম ফ্ৰেছ ये है कुलर पास्ता ये है छोला कुलचा
कूलर पिज़्ज़ा। और ये है स्पेशल कूलर पिज़्ज़ा जो मैंने फर्स्ट टाइम जोरहाट आहिसे स्पेशल बोली कम मैं। एंड ये है चीज़ टोस्ट, क्योंकि सैंडविच तो सारी जगह अवेलेबल रहता है, हमने सोचा कुछ अलग करें तो एकदम फ्रेश चीज़ टोस्ट। बिसरी छोला भटूरा। मैं कैसी आसलते ये बस्तुटर कारण मैं ये पाजाबी जैगत सोमाल मोर मन गई इक मोर फल नाम दी लगे कौन पिज्जा आइसक्रीम है ने बारो कौ कल बेहद नब तो फर्स्ट फर्स्ट मैं युके ट्राई कर एकदम आइसक्रीम निचि लगे टी बसन चाह खा गाखीरों खासी कि फर्स्ट टाइम पिज्जा खाम। माने पिज्जा मैं के खासी मोर निजर मन ना आज बहुत बस मूर खाई सचा कथा कैसा गाय स्कूल पिज्जा ना इन टेस्टी लगे चामुच एनेकै हाले मैं रब नो एनेकै खाई कारण मैं कैसे मैं जो कौ पिज्जा आइसक्रीम कले बेहद ना देखिए आइसक्रीम निचना लगे खाने पिज्जार निचि लगे तो जोरहाट नतुनक हाँ पाजाबी जैगत पिज्जा आइसक्रीम लुकिंग डेलिशियस टेस्टी। खाई थकूँ मैं और कथ कम आपको जो चिनाकी कह दिल ओनार इत सको आइटेम ओनारे निज हाते बनाय आमी चीज बुली कोले असलते इलास्टिकर निचना है इलास्टिकर निचना है कि जीतु फोटो मारे लगे मेन काम हो गल थामने कारण फोटो मारे अक ठंडा हो गल और ठंडा हर कारण हेरी नल इलास्टिकर निचना ना और चौक गिल्स तो बहुत डांगर और पूरा भर लेकिन आज पनीर केपसिकम स्वीट कॉर्न एकदम एक कथा कैसो इलास्टिक एटिया खाम एटो हो गल कोलर पास्ता आरो यात एटा विशेषत आसे पंजाबी जायकात एटा विशेषत देखिलु कि यात ए बस्तु तो स्पेशियल होय पंजाबी डिशबोर जेनेके मय एटो पालो यात माटिर बासन तो दिसे तार पिसत कोलर पिज्जा तो दिसे आरो लगते ए रोज पेटल टी एटो आपनक ए ग्लास तो पा तो ठंडा दिन आसलते ए ग्लास खुआर एटा बेलेग जुटी आरो एया तो हो गल पास्ता कूलर पास्ता दे जोरहाट नतुन कय हा कूलर पास्ता अकमान जला मिठा खूब धुनिया ठंडा जीतु यू खाने भाल हम कि जीतु रेड सॉस पास्ता है जो आप जला तो कम खाए तेनालीरक कह दी पे इतना खा रोज पेटल टी और यू खाले हेनो धुनिया हो जाए देखिए धुनिया हो जाए देखिए जीत आसलते इतना फ्लेवर आ रोजर फ्लेवर कारण जीतु इतना रोज पेटल दिया है चाह कप कपे कोले घर पर ऊल से चाह कप खाने मन गई तेहले पंजाबी जैगार रोज पेटल चाह कप खा और धुनिया हो जा इन्स्टेन्ट धुनिया हो जा मानने भिडि शेष लेकिन चाय थी कारण चाह कप खा मैं धुनिया हूँ नीडियो शेष लेकिन चाय थी अपने गम पा और इतना खाम चीज टोस्ट और यू मैं फर्स्ट टाइम ट्राई कर चीजर परिमाण तो खूब धुनिया के पाई और यू आसलते इलास्टिकर निचना हल जी ठंडा हो गल टान नेखाले धुनिया वेजिटेबल दिया जीतु ये प्योर भेज एन रेस्टुरेन्ट है केपसिकम गाजर विलाही
সস চিজ পনিরও আছে ইয়াত। তো গোটেইখিনি মিলি জিভাত যেতিয়া গৈছে ইয়ামি ইয়ামি। আৰু এই বস্তুটো চোলে ভটোরে বলে কলে আসলতে বেয়া পোৱা মানুহ নাইয়ে সাগে। আমি বিয়াটো যদি কবাত বিয়া খাবলে যাওঁ চোলে ভটোরো আছে আইটেমবোৰ, তেতিয়া আমি আগতে বিয়াখনত গৈ চোলে ভটোরটো আগত লওঁ। মই বিশেষকৈ লওঁতে কামো চোলে ভটোর বহুত ভাল পাওঁ। আৰু অকণো মোৰ হাতত তেল নাই, এয়া আৰু লগত অকণমান লৈ লওঁ পিঁয়াজ। পিঁয়াজ গার্নিশিং কৰি দিছোঁ, এয়া আচাৰ পিঁয়াজ। চোলে ভটোরে খাও অর মেরে সাথ বোলো পাঞ্জাবি জায়গা বল্লে বল্লে। টেস্টি এয়া অকমান ধরব পাইছে সাগে। ইয়াত লাইট তো গুছি গল, আসলে লাইট যাওয়া নাই, কারেন্ট গেছে, লাইট তো লাইটের জায়গাতে আছে। আসলতে অকমান টেকনিক্যাল প্রবলেম এটা হল, বা যে কি নহক মই এটা খাওয়াটো ব্রেক করব নোৱাৰো যেহেতু টেস্টি। আৰু অকণমান পিঁয়াজ, পিঁয়াজৰ আচাৰ। মোৰ নিজকে আজি চেলিব্ৰিটি নিচিনা লাগিছে, কেলে কওকচোন। এফালে মোবাইলৰ ফ্লেছ লগাই থৈছে, ইফালে মোবাইলৰ ফ্লেছ, আৰু মই সেইটোও ফ্লেছ লগাই থৈছে। আপোনালোকে নাভাবিব আকৌ ইমানকেইটা মোৰ মোবাইল, এইকেইটা মোৰ মোবাইল নহয়, এই আচলতে হেল্প কৰিছে মোক, আচলতে হেল্প কৰিছে মোক। আৰু এয়া চাওক, কিয়া বটাও ভাবি জিকা হাতোকা কামাল। তেলর পরিমাণ তেলত ছিপছিপিয়া হয়ে থাকা তেনকা অকনো নাই, এয়া দেখিছে একদম ড্রাই। এতিয়া খাম ছোলে কুলচা, রব দে এক সেকেন্ড। এইটো হয়ে গল, বাকিকিটা আইটেম খাই উগাড়িলো, মানে হজম হয়ে গল। এতিয়া মই খাম ছোলে কুলচা। এতিয়া কুলচার লগত এয়া গল ছোলা, এয়া ছোলা, আৰু এয়া গ'ল মোৰ মুখত। মানে ছোলে ভটোরে আৰু ছোলে কুলচা দুটাৰ মাজত ডিফাৰেন্স এইটোৱে, ডিছখন একেটাই থাকিব আপোনালোকৰ, তাতো পিঁয়াজ এনেকৈ দিছে, পিঁয়াজৰ আচাৰ আৰু ছোলে। ইয়াত খালি কুলচাটো দিয়া হৈছে আৰু তাত দিছে ভটোরে। তো এইটো মোৰ টেষ্টটো অকণমান মিঠা মিঠা লাগিলে, অকণমান মিঠা মিঠা টেষ্ট, আৰু মোৰ মিঠা টেষ্টটো এনেও বহুত বেছি ভাল পাওঁ। আৰু এইটো বাটাৰৰ লগত ফ্ৰাই কৰিছে, তো এয়া লৈছোঁ, ইয়াৰ লগত অকণমান ল'ম পিঁয়াজৰ আচাৰ, আৰু অকণমান লৈছোঁ এয়া পিঁয়াজ কাটি থোৱা, আৰু এয়া গৈছে পাঞ্জাবী জায়কাৰ কুলচা ছোলে মোৰ মুখত। মোৰ বিউটি ট্ৰিটো একাপ খতম কৰিলোঁ, আৰু একাপ লৈছোঁ, কাৰণ মোৰ সঁচাকৈ ক'বলৈ গ'লে কোন মহিলাৰ বাৰু ধুনীয়া হ'বলৈ মন নাযায় কওক। তো এগিলাচ খালে অকণমান ধুনীয়া হ'ম, দুগিলাচ লৈ লৈছোঁ, তো দুগিলাচ খালে আৰু বেছি ধুনীয়া হৈ যাম। সঁচা কথা কৈছোঁ গাইছ, আজি মই বস্তু আপোনালোকক দেখুৱাব বিচাৰিছোঁ, মোক হেল্প কৰা চাওক, যোগাৰ বুলি কয় এইটোকে, কাৰণ যিহেতু মোৰ ফোনটো হৈ গ'ল একেবাৰে সস্তীয়া। তো যেনে তেনে ভিডিঅ' কৰোঁ আৰু, আৰু আপোনালোকে ভিডিঅ' কোৱালিটি দেখিলেও চাগে গম পায় কেতিয়াবা অকণমান চাবলৈ অসুবিধা হয়, কিন্তু আপোনালোকৰ সেইখিনি বৰপ্পন মৰম মোৰ প্ৰতি যে আপোনালোকে তথাপিও মোৰ ভিডিঅ'ৰ কোৱালিটি বেয়া দেখিও ঝেলি ঝেলি চায়, সেয়া হৈ গ'ল আমাৰ মৰমৰ কানেকশ্যন। তো এবাৰ দেখুৱাইছোঁ, এয়া চাওক, এয়া মোক এনেকৈ ফ্লেছ লগাই, যিহেতু অকণমান প্ৰব্লেম এটা হৈ গ'ল, এতিয়া এনেকৈ মোক অনাৰে ফ্লেছ লাইট জ্বলাই হেল্প কৰিছে, আৰু এইফালে কেমেৰা পাৰ্চনেও এটা মোবাইল এনেকৈ মানে ফ্লেছ লাইট জ্বলাই মোক হেল্প কৰিছে। তো এয়াই হৈ গ'ল মোৰ যোগাৰ, আৰু য'ত মনীষা থাকিব তাতনো যোগাৰ নহ'বনে, পুৰা পেট টনাটন। আৰু যিহেতু পাঞ্জাবী জায়গাৰ যদি মই কথা কওঁ, খাই ভাল লগাৰ কথা কওঁ, তো সঁচা কথা কৈছোঁ গাইছ,
খাই ভাল লাগিলে। আৰু প্লাস পইণ্ট এটা এই ৰেষ্টুৰেণ্টখনৰ ওনাৰে নিজ হাতে সকলো আইটেম বনাইছে আৰু সেইটো কাৰণে হয়তো ইয়াৰ খোৱাৰ টেষ্ট এটা বেলেগ পাইছোঁ। আজি সেইটো ছাইনবোৰ্ডখনত চাইছিলোঁ কুলাৰ পিজ্জা, সেইটো নামো জনা নাছিলোঁ। মই ভাবিছিলোঁ আইচক্ৰীম হ'ব চাগে, এনেকৈ ভাবিছিলোঁ আইচক্ৰীম হ'ব, মানে মাটিৰ বাচনটো তেনেকৈ কিবা আইচক্ৰীম চাইচক্ৰীম দিছে, মালাই টাইপৰ আইচক্ৰীম হ'ব চাগে। বা যি কি নহওক, মই কিন্তু নাম দিছোঁ ইয়াৰ পিজ্জা আইচক্ৰীম। মোৰ ভাল লাগিছে, মানে পিজ্জা আইচক্ৰীম কিবা মোৰ চলে ভাতুৰে ভাল লাগিলে, যিহেতু চলে তেল নাই, ভাতুৰেটো তেল নাই, আৰু কুলচাটো মোৰ ভাল লাগিলে, কৈছোঁ অকণমান মিঠা এটা টেষ্ট আহিছে। আৰু পাস্তাটো ভাল লাগিলে, পাস্তাটো খালি অকণমান জ্বলা, এইটো কাৰণে কৈছোঁ যিহেতু এইটো ৰেড চচ পাস্তা। আৰু স্পেচিয়েলি যদি মই কওঁ, আকৌ এবাৰ কৈছোঁ, কুলাৰ পিজ্জাটো ট্ৰাই কৰিবই, আহিলে মানে সেইটো ট্ৰাই কৰিবই আৰু মোলৈ এবাৰ মনত পেলাব। আৰু আৰু আছিলে বিউটি টিটো, মানে ৰোজ পেটেল টি। ৰেষ্টুৰেণ্টখনত আহিছোঁ, দুটা আইটেমৰ নাম মই নিজে ৰাখি দিছোঁ, ওনাৰে ভাল পালেও পাব, বেয়া পালেও পাব, উপায় নাই আৰু। মই ৰোজ পেটেল টিটোৰ নাম দিছোঁ বিউটি টি, আৰু কুলাৰ পিজ্জাটোৰ নাম দিছোঁ পিজ্জা আইচক্ৰীম। তো মই এতিয়া ইয়াৰ পৰা যাওঁ, বিদায় লওঁ, খালোঁ বলোঁ একদম পাঞ্জাবী জাইকাত খালোঁ, আৰু লাষ্টত ক'লোঁ কোনে বল্লে বল্লে। তো এটা কথাই কওঁ, আজি ভিডিঅ'ৰ কোৱালিটি নাযাব, কাৰণ কৈছোঁ অকণমান লাইটৰ অকণমান প্ৰব্লেম হৈছিলে, আহি গ'ল এতিয়া। কি কি খালোঁ সেই খানাখিনিৰ ওপৰত আপোনালোকে ধ্যান দিয়ক। মানে কুলাৰ পিজ্জাটো আইচক্ৰীম বুলি আহিছিলোঁ, আইচক্ৰীম খাবলৈ মন গৈছে। এটা দিন চাওক, ঠাণ্ডা দিন, কিন্তু আপোনাৰ ইয়াত আহি আইটেমবোৰ খাই মোৰ গৰম লাগি গৈছে মানে। তো এতিয়া মই অকণমান ঠাণ্ডা কিবা এটা খাবলৈ, then you have to go and eat it. তো এতিয়া মই যাম আৰু তাতো অকণমান মোৰ মনৰ আশাটো পূৰণ কৰিম। তো দাদা, আপোনাকতো মই সোধাই আহিব নোৱাৰোঁ, কাৰণ মোৰ ভিউৱাৰসকলে জানে মই ভিডিঅ'টোৰ শেষত মই যিখন ৰেষ্টুৰেণ্টত যাওঁ বা যিখন ধাবাত যাওঁ, যিখন হোটেলত যাওঁ, সেই হোটেলৰ অ'নাৰ কোৱেশ্যন সোধোঁ। তো আপোনাক আজি কোৱেশ্যন এটা সুধিব পাৰোঁ, আপুনি ছ'চিয়েল মিডিয়াত এক্টিভ নে? নাই, বৰ্তমান নাই, কিন্তু এতিয়া হ'ম। বৰ্তমান নাই, কিন্তু এতিয়া হ'ম। এতিয়া হ'ব। মই ছ'চিয়েল মিডিয়া ভাবিছি আবি আহি ছ'চিয়েল মিডিয়াত আপুনি এক্টিভ নে? য়েছ, এক্টিভ। হা, তো ছ'চিয়েল মিডিয়া ৰিলেটেডে, মানে ইনষ্টাগ্ৰাম চাই, ইনষ্টাগ্ৰাম পুৰা চাই। হা, তো ইনষ্টাগ্ৰাম ৰিলেটেডে মই এটা কুৱেশ্যন সুধিম, ইনষ্টাগ্ৰাম ৰিলেটেড এক মে কুৱেশ্যন আপক পুছোগে, বলিয়ে পুছি। তো আপ জো ট্রেন্ড মে চল রহা হ্যা ইনস্টাগ্রাম মে এক গানা, ও গানা আপকো গানা ভি পড়েগা আর আপকে সাথ হাম লোগ ভি থোড়া কমর ভি হিলায়েঙ্গে, তো ও গানা ক্যা হ্যা বতাইয়ে। শায়দ ও জো শ্রীলঙ্কা কে সিঙ্গার হ্যা, উনকা সং চল রহা ট্রেন্ড মে। মুঝে তো পতা নহি সিঙ্গার কন হ্যা, মুঝে গানা থোড়া গানা ভি মুঝে ধ্যান, একচুয়ালি সং গং কা তো থোড়া কম হি ধ্যান হ্যা, একচুয়ালি সং গং কা তো থোড়া কম হি ধ্যান হ্যা। পতা নেই, বচ্চে লোক কো পতা হ্যাঁ, ও লোক গাতে রহতে, ধ্যান নেই দিয়া। তো ভাবি জি বোলে গম নাপায়, ইনষ্টাগ্রামত খলকনি জগাই থকা, মানে ট্রেন্ডত চলি থকা সেই গানটোয়ে আজি রে পতিলি কমরিয়া বলে তিরিখি নজরিয়া বলে। তো অকমান ধেমালি কইলু, বেয়া না পাবো, থ্যাংক ইউ। আসলতে মই ভাবো কি মানুহে সদায় হাহি থাকিব লাগে, রাতিপা উঠি আপুনি ব্রেকফাস্ট করে কি নকরে, এনা মুখত ধুনিয়া স্মাইল লৈ দিন তুলে ভাবিব লাগে আজি দিনটো মোৰ ভাল হব, হয় নে বাৰু? আনবোৰ খালোঁ আৰু ঠাণ্ডা দিনতো মোৰ গৰম লাগি গৈছে। তো এতিয়া মই বিচাৰিছোঁ অকণমান ঠাণ্ডা ঠাণ্ডা কিবা এটা খাবলৈ। তো ঠাণ্ডা ঠাণ্ডা কিবা খাবলৈ আমি এতিয়া যাম। এতিয়া আৰু এটা গান ট্ৰেণ্ডত চলি আছে, গম পাইনে? কাৰণ মই কৈছোঁৱে মই খাই ভাল পাওঁ, গাই ভাল পাওঁ, নাচি ভাল পাওঁ। মেৰে দিল য়ে পুকাৰে আজা, মেৰে গম কো ভুলাকে আজা। আৰু এয়া আহি গ'লোঁ চিল পইণ্ট, আৰু চিল পইণ্টখন হৈ গ'ল আপোনালোকৰ মেক শ্বপিং মলখন, দেখিছে মেক শ্বপিং মলৰ একেবাৰে তলতে আছে চিল পইণ্ট। তো এতিয়া চিল পইণ্টত সোমাম আৰু কিবা এটা খাম। এখন এখন ডাঙা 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 মই আহিলোঁ চিল পইণ্টত। তো পোনপ্ৰথমে মোৰ চেনেল ৱেক আপ অনলৈ আপোনাক স্বাগতম জনালোঁ, আপোনাৰ নামটো ক'ব? দিলীপ শৰ্মা, দিলীপ শৰ্মা। ধেৰ কিবা কিবি আছেচোন, মই কি খাম বুলি ক'ম, আজি আপুনিয়ে দিয়ক আৰু, আজি যি খুৱায় আৰু। মোৰ ৰোল আইচক্ৰীম বনাব এতিয়া আৰু খাম, এবাৰ চাই থাকিব ভালকৈ দেই কেনেকৈ বনায়।
तो या मोर ओरियो रोल आइसक्रीम रेडी हाबी बा गा बेया बुलियो कयसो आरो आइसक्रीम खाइसो असलते आइसक्रीम बुली कले होरुपा डांगर लेके बयखस्थ मानुह लेके लुप हामरिबो नोआरे आरो आगर भिदिअ तो कयसो मो एकदम पुरा सरी लागि थाखतो मो आइसक्रीम खाइसो ओरियो रोल आइसक्रीम मोर मुखत जाबो एटिया কথা কি ক'ম মই একো নক'লেও আপোনালোক আহিব মই ক'লেও আপোনালোক আহিব কাৰণ আইচক্ৰীম সকলোৰে ফেভাৰিট ইয়াৰ আপোনালোকে ভেৰাইটিজ আইচক্ৰীম মকটেইল চব পাব ইমানখিনি আইটেমছ আছে আইচক্ৰীমত ছেভেণ্টি ইয়েৰ্ছ পুৰণি দোকান এখনত আহি আইচক্ৰীম খোৱাৰ জুতি পুৰা ফিনিচ আহিলোঁ বহুত দিনৰ মূৰত গা বেয়া বুলি কৈছিলোঁ তথাপিও আইচক্ৰীম খোৱাকৈ নাভাবিব যে গা বেয়া বুলি ক'লোঁ আইচক্ৰীমো খালোঁ কাৰণ মোৰ আচলতে কি হয় জহৰে জহৰক কাটে বুলি কয় জ্বৰ চৰ্দি হৈ থাকিলেও যদি আপোনালোকে হজম কৰিব পাৰে আইচক্ৰীম খাই দিবচোন ভয়তে জ্বৰটো নাইকিয়া হৈ যাব তো মোৰ কথাটো অলপ তেনেকুৱাই তো এয়া আছিলে আজি পাঞ্জাৱী জাইকা লগতে চিল পইণ্টৰ এটা সৰু ভিডিঅ' যদি আজি ভিডিঅ'টো চাই ভাল পালে লাইক শ্বেয়াৰ কমেণ্ট কৰিব আৰু যিসকলে মোৰ চেনেলটো নতুনকৈ চাই আছে তেওঁলোক সকলোৱে যাতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ে আৰু ভিডিঅ'টো কাষতে থকা বেল আইকনটো প্ৰেছ কৰিবলৈ নেপাহৰিব তো আজিলৈ আহিছোঁ আকৌ এটা নতুন ভিডিঅ' লৈ আকৌ এটা নতুন ডেষ্টিনেশ্যন লৈ অতি সোনকালে আহিছোঁ আজিলৈ তেনেহ'লে বাই বাই